উঠিছে বাতৰি মাছলৈ জাপানৰ সুনামিৰ আশংকা ৰাষ্ট্ৰখনৰ বতৰ বিজ্ঞান বিভাগে উলিওৱা এক বিজ্ঞপ্তিত দুই দিনতে জাপানৰ সুনামি হোৱাৰ কথা প্ৰকাশ কৰিছে মঙলবাৰ দেখনৰ 6 পৰা 7 প্ৰাবলৰ ভূমিকম্প হোৱাৰ পিছত এই আশংকা প্ৰকাশ কৰিছে বিভাগটোৱে সুনামিৰ সময়ত টকিঅ'ৰ উত্তৰ অঞ্চলত সাগৰৰ 3 ফুট উচ্চতালৈ ঢৌ উঠাৰ আশংকা ব্যক্ত কৰিছে বতৰ বিজ্ঞানৰ জাননীখনত জাপানৰ সুনামিৰ আশংকা কৰা হৈছে ৰাষ্ট্ৰখনৰ বতৰ বিজ্ঞান বিভাগে উলিওৱা এক বিজ্ঞপ্তিত দুই দিনতে জাপানৰ সুনামি হোৱাৰ কথা প্ৰকাশ পাইছে মঙলবাৰে দেখনৰ 6 পৰা 7 প্ৰাবলৰ ভূমিকম্প হোৱাৰ পিছত এই আশংকা ব্যক্ত কৰিছে বতৰ বিজ্ঞান বিভাগটোৱে সুনামিৰ সময়ছোৱাত টকিঅ'ৰ উত্তৰ অঞ্চলত সাগৰৰ 3 ফুট উচ্চতালৈ ঢৌ উঠাৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞানৰ এই জাননীখনত